ডেৰ ষ্টুডেণ্ট ৱেলকাম টু মাই ইউটিউব চেনেল আজি এনেকুৱা এটা স্কলাৰশ্বিপৰ বিষয়ে আলোচনা কৰিব বিচাৰিছোঁ যিটো স্কলাৰশ্বিপত যদি হায়াৰ ছেকেণ্ডেৰী উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীয়ে আবেদন কৰে তেতিয়াহ'লে টকাৰ কোনো টেনচন কৰিব নালাগে ইয়াতে আপোনালোকক দেখুৱাব বিচাৰিছোঁ এইটো স্কলাৰশ্বিপত যদি আপোনালোকে আবেদন কৰে তেতিয়াহ'লে ইয়াতে দেখিবলৈ পাব টিউচন ফীজ পাব লগতে যদি হোষ্টেলত থাকে তেতিয়াহ'লে হোষ্টেলৰ ফীজ এইটো স্কলাৰশ্বিপে দিব যদি হোষ্টেলত নাথাকি ৰুম ভাড়া কৰি থাকে তেতিয়াহ'লে সেই ৰুম ভাড়া খৰচটো দিব যদি ৰুমৰ পৰা কলেজলৈ আহোঁতে ট্ৰাভেল কৰিব লাগে তেতিয়াহ'লে সেই ট্ৰাভেল কৰাৰ ভাড়া দিব এইটো স্কলাৰশ্বিপে লগতে কাপোৰ কানি কিনাৰ খৰচ বহন কৰিব এইটো স্কলাৰশ্বিপে লগতে কিতাপ পত্ৰ কিনাৰ সকলো ধৰণৰ খৰচ বহন কৰিব এইটো স্কলাৰশ্বিপে এইটো স্কলাৰশ্বিপো যদি আপোনালোকে চিলেক্ট হয় তেতিয়াহ'লে টকাৰ কোনো টেনশ্যন কৰিব নালাগে সকলো ধৰণৰ খৰচ বহন কৰিব এইটো স্কলাৰশ্বিপে কোনসকল ছাত্ৰ ছাত্ৰীয়ে এইটো স্কলাৰশ্বিপত আবেদন কৰিব পাৰিব আবেদন কৰিবলৈ হ'লে কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব কেনেকৈ আবেদন কৰিব লাগে আৰু কেতিয়াৰ পৰা এই আবেদন কৰাৰ কাম ষ্টাৰ্ট হ'ব সবিশেষ আপোনালোকে এইটো ভিডিঅ'ৰ জৰিয়তে জানিব পাৰিব গতিকে স্কিপ নকৰাকৈ সম্পূৰ্ণ ভিডিঅ'টো চাব আৰু স্কলাৰশ্বিপ ৰিলেটেড সকলো ধৰণৰ খবৰ পাবলৈ এই চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি থৈ দিয়ক যাতে এনেকুৱা ধৰণৰ খবৰ বৰ সদায় লাভ কৰিব পাৰে আজি যিটো স্কলাৰশ্বিপৰ বিষয়ে আলোচনা কৰিব বিচাৰিছোঁ এই স্কলাৰশ্বিপৰ নাম হৈছে ফিফা স্কলাৰশ্বিপ এই স্কলাৰশ্বিপৰ জৰিয়তে ৰাজ্যৰ লাখ লাখ ছাত্ৰ ছাত্ৰীয়ে কিন্তু বহুত টকা পায় এই স্কলাৰশ্বিপৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া দিছে হেভ পাছ ক্লাছ টুৱেলভ ফ্ৰম এ ৰেকগনাইজ ব'ৰ্ড ইন ইণ্ডিয়া অৰ্থাৎ ইয়াতে কৈছে যে ভাৰতবৰ্ষৰ সকলো ছাত্ৰ ছাত্ৰীয়ে এইটো স্কলাৰশ্বিপত আবেদন কৰিব পাৰিব আৰু ক্লাছ টুৱেলভৰ ক্লাছ টুৱেলভ উত্তিনৰ ছাত্ৰ ছাত্ৰীয়ে এইটো স্কলাৰশ্বিপত আবেদন কৰিব পাৰিব তাৰপিছত দুই নম্বৰত কৈছে বি এ ফাৰ্ষ্ট ইয়েৰ আণ্ডাৰ গ্ৰেজুৱেট ষ্টুডেণ্ট অৰ্থাৎ ইয়াতে কৈছে যে যিসকল ছাত্ৰ ছাত্ৰীয়ে হায়াৰ ছেকেণ্ডেৰী উত্তীৰ্ণ হোৱাৰ পিছত অৰ্থাৎ ক্লাছ টুৱেলভ উত্তীৰ্ণ হোৱাৰ পিছত আণ্ডাৰ গ্ৰেজুৱেচনত ফাৰ্ষ্ট ইয়েৰত এডমিশ্যন লৈছে যেনেকৈ মেডিকেলত এডমিশ্যন লৈছে নাইবা ইঞ্জিনিয়াৰিং নাইবা বেলেগ কোনো কৰ্চত এডমিশ্য়ন লৈছে সেইসকল ছাত্ৰ ছাত্ৰীয়ে এইটো স্কলাৰশ্বিপত আবেদন কৰিব পাৰিব এক কথাত এই বছৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত উত্তীৰ্ণ হৈছে আৰু আণ্ডাৰ গ্ৰেজুৱেশ্যন ফাৰ্ষ্ট ইয়েৰত এডমিশ্যন লৈছে এইসকল ছাত্ৰ ছাত্ৰীয়ে এইটো স্কলাৰশ্বিপত আবেদন কৰিব পাৰিব আৰু ইয়াতে কৈছে যে এইটো স্কলাৰশ্বিপত আবেদন কৰিলে কি কি বেনিফিটছ আছে ইয়াতে কৈছে চিলেক্টেড কেণ্ডিডেটছ উইল ৰিচিভ ফাইনেন্সিয়েল এইড ফ'ৰ কমপ্লিছন অফ আণ্ডাৰ গ্ৰেজুৱেট কোৰ্চেছ ৱিচ ইনক্লুড টিউশ্যন ফিজ মেইনটেনেন্স এল অ'ষ্টেল মেচ চাৰ্জ এণ্ড আদাৰ এলয়েঞ্চ টু কভাৰ ট্ৰাভেল ক্ল'থিং বুক পাৰচেছ এজ পাৰ আৱাৰ নৰ্মচ অৰ্থাৎ ইয়াতে কৈছে যে এইটো স্কলাৰশ্বিপত যদি চিলেক্ট হয় তেতিয়াহ'লে আণ্ডাৰ গ্ৰেজুৱেট অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী ৰুটিনো হোৱাৰ পিছত যিটো ক'ৰ্চত এডমিশ্যন লৈছে সেই ক'ৰ্চ কমপ্লিট কৰোঁতে যিমান টকা লাগে সকলো টকা এইটো স্কলাৰশ্বিপে বহন কৰিব যেনেকৈ টিউচন ফিজ বহন কৰিব যদি হোষ্টেলে থাকে হোষ্টেলৰ খৰচ বহন কৰিব যদি ৰুম ভাড়া কৰি থাকে তাৰ খৰচ বসন কৰিব ৰুমৰ পৰা নাইবা নিজৰ ঘৰৰ পৰা কলেজলৈ যাওঁতে যদি ট্ৰাভেল কৰিবলগীয়া হয় তেতিয়াহ'লে সেই ট্ৰাভেল কৰাৰ খৰচ বহন কৰিব কাপোৰ কানি কিনাৰ খৰচ বহন কৰিব যদি কিতাপ পত্ৰ কিনিবলগীয়া হয় তেতিয়াহ'লে সেই কিতাপ পত্ৰৰ খৰচ বহন কৰিব অৰ্থাৎ সকলো ধৰণৰ খৰচ এইটো স্কলাৰশ্বিপে বহন কৰিব এইটো স্কলাৰশ্বিপত কেনেকৈ আবেদন কৰিব লাগে একেবাৰে সহজ পদ্ধতি ইয়াতে কেনেকৈ আবেদন কৰিব লাগে এইটো দিছে হাউ কেন ইউ Apply. Yet yeah, a eligible candidate can apply for the opportunity by uh, following. দ্য বেল' মেনশ্যন ষ্টেপ ইয়াতে পাঁচটামান ষ্টেপ দিছে আৰু এই ষ্টেপকেইটাৰ জৰিয়তে কিন্তু আপোনালোকে এইটো স্কলাৰশ্বিপত আবেদন কৰিব পাৰিব ইয়াতে এক নম্বৰত কৈছে ক্লিক অন দি এপ্লাই নাও বটম ইয়াতে তলত আপোনালোকে এপ্লাই নাও বটম দেখিবলৈ পাব এইটো ইয়াতে ক্লিক কৰি আপোনালোকে এপ্লাই কৰিব তাৰপিছত দুই নম্বৰত কৈছে ক্লিক দ্য ৰেজিষ্টাৰ বটম এণ্ড ফিল দ্য ৰিকুৱাৰ্ড ৰেজিষ্ট্ৰেশ্যন ডিটেইলছ তাৰপিছত ৰেজিষ্টাৰ কৰিব লাগিব ৰেজিষ্টাৰ কৰাৰ পিছত ৰেজিষ্টাৰ কৰাৰ সময়ত যিবোৰ ডিটেইলছৰ প্ৰয়োজন হয় সেইবোৰ দিব লাগিব যেনেকৈ জিমেইল নাইবা মোবাইল নম্বৰ নাইবা ইমেইল আইডি দিব লাগিব তাৰপিছত ইয়াতে আৰু তিনিটা ষ্টেপ আছে আৰু এই ষ্টেপকেইটাৰ জৰিয়তে আপোনালোকে এইটো স্কলাৰশ্বিপত আবেদন কৰিব পাৰিব এতিয়া আলোচনা কৰিব বিচাৰিছোঁ যে এই স্কলাৰশ্বিপৰ বাবে কেতিয়া আবেদন কৰিব পাৰিব ইতিমধ্যে এই স্কলাৰশ্বিপৰ যিটো এপ্লাই কৰাৰ প্ৰচেছ সেইটো ক্ল'জ হৈছে অৰ্থাৎ দুহেজাৰ তেইছ চৌব্বিছ বৰ্ষৰ বাবে যিটো এপ্লাই কৰাৰ প্ৰচেছ আছিল সেইটো ইতিমধ্যে ক্ল'জ হৈছে দুহেজাৰ তেইছ বৰ্ষৰ ছাত্ৰ ছাত্ৰীসকলক মই কৈ দিছিলোঁ যে এইটো স্কলাৰশ্বিপৰ বাবে কেনেকৈ আবেদন কৰিব লাগে সম্পূৰ্ণ প্ৰচেছ মই দেখুৱাই দিছিলোঁ আৰু এই বছৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত উত্তীৰ্ণ হ'ব সেইসকল ছাত্ৰ ছাত্ৰীয়ে আবেদন কৰিব পাৰিব আৰু প্ৰায় এক দুই মাহ পিছত এইটো স্কলাৰশ্বিপ আকৌ অ'পেন হ'ব আৰু এই অৰ্থাৎ দুহেজাৰ চৌব্বিছ বৰ্ষত উত্তীৰ্ণ হোৱা হায়াৰ ছেকেণ্ডেৰী ছাত্ৰ ছাত্ৰীয়ে এইটো স্কলাৰশ্বিপত আবেদন কৰিব পাৰিব আৰু মাজত মাত্ৰ দুই তিনিটা মাহ আৰু তাৰপিছতে এইটো স্কলাৰশ্বিপ অ'পেন হ'ব আৰু এইটো স্কলাৰশ্বিপ কেতিয়া অ'পেন হয় আৰু কেনেকৈ আবেদন কৰিব লাগে সম্পূৰ্ণ প্রচেছ আপোনালোকে এইটো চেনেলৰ জৰিয়তে সকলোতকৈ আগত খবৰ পাব গতিকে পলম কিয় এতিয়াই এই চেনেলটো ছাবস্ক্ৰাইব কৰক